ৰাস্তাত পৰি গৈছিলো হয় নেকি কোনোবাই জঁকিয়াই দিছিল চাগে নাই দিয়া নিজে নিজে পৰি গৈছিলো উচুটি খাই কালি মানুহজনীও মূৰ উঠাই পৰি গৈছিলো অকলে গৈ তাইক বোলে বাহিৰলৈ নিব লাগে কিন্তু মোৰতো সম্ভৱ নহয় অঁ এইটো আমাৰ হাতত জেল বনাব ন হয় গৈছে তোমাৰ কোম্পানীবিলাকৰ চাকৰি খটাক হৈ আছে অঁ হৈছে লাখ টকা চাকৰি কেম্পাছ ইণ্টাৰভিউত কলেজৰ পৰা তিনিজন চিলে গৈছে আৰু তাৰে এজন মই সেইকাৰণে তোক তই চাকৰি সময়ে ভনীয়ে পাইছিলে অঁ কিন্তু এইখন ঘৰত নাথাকো মই বেলেগ ঘৰত থাকিম বেলেগ ঘৰত থাকিবি আৰু এইটো কৈছিলে এই বোলে তাইৰ পোহনীয়া হাজবেণ্ড হ'ব তহঁতৰ দ্বাৰা আপদবোৰক কৰি থকাতকৈ কোনোবা ধনী ঘৰৰ পোহনীয়া হ'বলৈ যোৱাটোৱে বহুত ভাল যিটো মানুহে নিজে বাৰে বাৰে পৰীক্ষাত ফেইল কৰি আছো সেই মানুহটোক আকৌ আপুনি মাষ্টৰ হ'বলৈ কয় মই পিছে আজি তোমাৰ কাষলৈ এটা বগা ঢগঢকীয়া পাৰ চৰাই লৈ আহিছো তুমি গান এটা গাই দিব পাৰা কবুতৰ যা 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 কবুতৰ যা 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 পিছে হঠাতে আপুনি বগা ঢগঢকীয়া পাৰ চৰাই হ'বলগীয়া হ'ল হ'বলগীয়া হ'ল আৰু বুজিছা কি ক'বা মানে তোমাৰ গান শুনি পগলা হৈছে মোৰ খোল খাই ছোৱালীজনী ক'ত শুনিলেনো তাই মোক উত্তৰ শুনিছে আৰু শুনি একেবাৰে তোমাক ভাল পাই পেলাইছে তুমি বোলে তাইৰ মনৰ গান গোৱা সেইকাৰণে তাই তোমাক একেবাৰে মনৰ মানুহ কৰি পেলাইছে এইবোৰ কথা ভাবি তুমিও ক'ব পাৰা আচৰিত দেখা দেখি মই নাই কেৱল গান শুনি নাটক চিনেমা কৰি যেন লাগিছে নহয় জানো কিন্তু এইটো হ'ল ৰিয়েল ষ্টৰী ৰিয়েল গানে মানুহক গলীয়া কৰে বুলি শুনিহে আহিছিল কিন্তু এবাৰ দেখিয়ে ক'ম তাইটো ভাবিয়ে লৈছে যে ইমান ভাল গান গোৱা যেতিয়া তুমি মানুহজন হেনো খুব ভাল হ'ব বাহ আজিলৈকে মোৰ গান শুনি কোনো ভুলতেও বাহ বাহ বুলি কোৱা নাই আৰু তাই মোক ভালেই পাই পেলাল কিন্তু সঁচাই যদি এনেকুৱা হৈছে তেতিয়াহ'লে ই মোৰ গানবোৰৰ কাৰণে এক ডাঙৰ স্বীকৃতি আকৃতি প্ৰকৃতিও ভাল ধুনীয়াজনী তুমি মাত্ৰ এবাৰ তাইক লগ কৰিছোঁ দেখিবা তাই তোমাক ভাল পাব আৰু পূজা হ'ব আৰু পুতৌটো কৰিব পাৰে তোমাৰ গানে তাই কিমান মহাচন্দ কৰি ৰাখিছে সেয়া তুমি তাই একেবাৰে লগ পালেহে গম পালা মই কৈ তোমাক বুজাব নোৱাৰো হেৰি কৰিবা কাইলৈকে যাবা আমাৰ ঘৰলৈকে যাবা তাইক লগ কৰিবা তোমাৰ গান শুনাবা আৰু তোমাৰ দুখ কষ্ট নিসংগতাখিনি দূৰ কৰিব পাৰা নেকি চাবা বাছ কাইলৈ নহয় দাদা দুদিনমান পাছত যাম আৰে দুদিনমান পাছত কিয় কোনোবাই প্ৰথমবাৰলৈ মোৰ গানক মৰম দিছে পুৰণি গানেৰে সেই মৰমবোৰ বুটলি কৰি যাওঁ আৰু তাত নতুন গান লিখোঁ তাৰ পাছত যাম বাৰু মই সোৱাদ কৰিবলৈ